Namaskar, apuni sai se druto hongbad, moi joint amatop goswami. Mohanoguri sunchalit oghoton, Brahmaputra bukut hondhanhin ezon satro, hondhanhin satrozon unmatir anondonogor, injamul hog, dui hohopatire Brahmaputra gad rubole namisil satrozon. Garit sari gura ki kikuri kutai hurapani de holir mosti kurisil tini obizuktoi, borolur elevated koridorole bahon kono loigosil, drito razualie, otteri kurapana pasot momurku abostat toka, guktobuki kikuri kua husil, nemu tena. Etiao polatok mohanoguri kikuri oporon kandor mastermind inamul ali, greptar hua dui obizuktoi shikar kurise kotona kota, holir anondar mazote ekon inova garit oporon kurisil dui kikuri. মহানগরী কিখুরি অপহরণৰ ঘটনাক লৈ আৰক্ষীৰ প্ৰতিক্ৰিয়া ধৰখনৰ বলি হোৱা নাছিল কিখুৰি কুৰামত্ত অৱস্থাত আছিল ভুক্তভোগী কিখুৰি ধৰখনৰ বলি হোৱা বুলি এজাহাৰ দিছিল মাত্ৰিয়ে স্পষ্ট কৰিলে ডিসিপি মৃণাল ডেকা দেখত আইএছআইএছৰ সক্ৰিয়তাক লৈ হতবাক ন্যায়ালয় আদালতৰ মজিয়াত ন্যায়পালিকা গচ্ছৰনা দুঃসাহক কৰিলে ধৃত আইআইটি গুৱাহাটীৰ ছাত্ৰ তৌসিফ আলী ফারুকীয়ে সতাকৈ বিভিন্ন সফটৱেৰৰ পৰা প্ৰশিক্ষণ দিছিল তৌসিফক ভারতীয় সংবিধানক অবৈধ আখ্যারে ন্যায় ব্যবস্থা মানি নলওয়ার হুঙ্কার তৌসিফর তৌসিফে নিজৰ বাবে বিচৰা নাই অধিবক্তা বহু সংখ্যালঘু সম্প্ৰদায়ৰ যুৱক এতিয়া আইএছআইএছৰ টার্গেট অনলাইন যোগে প্ৰশিক্ষণ দিয়া হৈছে আইএছআইএছে ভাতৃ-মাতৃৰ বিৰোধিতা কৰিছিল তৌসিফক জিএমচিএইচত আইভিএফ পদ্ধতিৰে প্ৰথমটো সন্তানৰ জন্ম 27 মাৰ্চত জন্ম লাভ কৰা কন্যা সন্তানৰ ওজন 2.6 কেজি এতিয়াৰে পৰা জিএমচিএইচত সুকলমে আইভিএফ সম্পন্ন কৰিব পাৰিব 70,000 টকা খৰচৰ যোগেদি জিএমচিএইচত আইভিএফ কৰিব পাৰিব সংবাদ মেজুগে জনালে জিএমচিএইচৰ অধ্যক্ষ প্ৰতি সপ্তাহৰ বুধবাৰ আৰু শুকুৰবাৰে আইভিএফৰ চিকিৎসা চলিব জিএমচিএইচত জিএমচিএইচত বৰ্তমানলৈ চলি আছে 5 গৰাকী মহিলাৰ আইভিএফৰ প্ৰক্ৰিয়া উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমটো আইভিএফ চেণ্টাৰ স্থাপন কৰা হৈছে জিএমচিএইচত নিহংকুছে জিএমচিএইচলৈ আহিবলৈ আহ্বান অধ্যক্ষ আৰু অধীক্ষকক তামুলপুৰৰ ভাৰত ভূটান সীমান্তৰ এক নম্বৰ পাহাৰপুৰত অঘটন উকানজুলি ফায়াৰিং ৰেঞ্জৰ পৰা নিক্ষেপিত মৰ্টাৰ বিস্ফোৰিত হৈ মানুহৰ ঘৰৰ কাষত পৰিল প্ৰথমটো প্ৰাণ ৰক্ষা এটা পৰিয়ালৰ কাজিৰঙাৰ গণৰ আক্ৰমণত আহত ৰাছিয়ান পৰ্যটক দিফলু নদীৰ পাৰত অনাধিকাৰ প্ৰৱেশ কৰিছিল পৰ্যটকজনে বোকাখাটৰ শহীদ কমলা মিৰি চিকিৎসালয়ত চিকিৎসাধীন ৰাছিয়ান পৰ্যটকজন ডিঙৰ শলগুৰি সত্ৰাধিকাৰৰ ঘৰত চুৰিকাণ্ড চোৰে লুটি নিলে নগদ ধন সা সামগ্ৰীৰ লগতে সোণৰ আ অলংকাৰ সত্ৰাধিকাৰৰ পৰিয়ালক অচেতন কৰি চোৰে চলালে লুটপাট সত্ৰাধিকাৰ বীৰেন মহন্তৰ ঘৰত চুৰি ভূপেন বৰাক লৈ পুনৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া ভূপেন বৰাৰ ভাগ্য বিজেপিৰ লগত আছে ভূপেন বৰাৰ বিজেপিৰ যোগদান নিশ্চিত 26ৰ আখে পাখে ভূপেন বৰাই বিজেপিত যোগ দিব বুলি মন্তব্য মুখ্যমন্ত্ৰী কাজিৰঙাত গণ হত্যা সন্দৰ্ভত মুখ্যমন্ত্ৰীক পুনৰ উভতি ধৰিলে ধুবুৰীৰ কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে ফাইল খুলিবলৈ সাজু ৰকিবুল হুছেইন মুখ্যমন্ত্ৰীৰ আচল কথা ক'লে নিৰ্বাচনত অসুবিধা হ'ব বুলি হুংকাৰ দিলে ৰকিবুলে ধুবুৰী লোকসভা সমষ্টিত জয়ক লৈ প্ৰবল আত্মবিশ্বাসী ৰকিবুল হুছেইন বদৰুদ্দিন আজমল আজিলৈকে ধুবুৰীৰ এজনো লোকক চাকৰি দিব পৰা নাই বুলি মন্তব্য ৰকিবুলৰ আজমলৰ পৰাজয় নিশ্চিত বুলি দাবী কৰে কংগ্ৰেছ প্ৰাৰ্থীজনে বিজেপিক ভোট দিয়া সকল জাতিদ্ৰোহী এই মন্তব্য দৰং ওদালগুৰি সমষ্টিৰ বিপিএফৰ প্ৰাৰ্থী দুৰ্গা দাস বড়োৰ দৰং ওদালগুৰিত 100 বাৰ মুখ্যমন্ত্ৰী আহিলেও 10 বাৰ প্ৰধানমন্ত্ৰী আহিলেও ৰাইজক বিজেপিত ভোট দিয়াব নোৱাৰে বুলি মন্তব্য গোলাঘাট কংগ্ৰেছত মুখ্যম আঘাত এনআৰএলৰ অতিথিশালাত মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপিলৈ কংগ্ৰেছৰ এ পি চি চিৰ মেম্বাৰ জিলা অ বি চি মৰ্চাৰ চেয়াৰমেন জিলা যুৱ কংগ্ৰেছৰ সভাপতি মুখপাত্ৰ জেচমিন জাহান মনোজ বৰুৱাকে ধৰি বহু নেতা কৰ্মী কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বাউংখ্ৰী বিধানসভা সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ বিশাল বাইক ৰেলী ঢোলমাৰাৰ পৰা বাহিৰ কৰা হয় বাইক ৰেলীৰ ৰেলীত অংশগ্ৰহণ বিজেপিৰ মিত্ৰজোঁটৰ নেতা কৰ্মী আৰু সমৰ্থকসকলৰ মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ গৌৰৱ গগৈ ৰাৱণৰ সৈতে মুখ্যমন্ত্ৰীক তুলনা কৰিলে গৌৰৱে অহংকাৰে বিজেপিৰ চৰকাৰৰ পতন আনিব বুলি মন্তব্য কৰে যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে শিৱসাগৰৰ গৌৰীসাগৰৰ গাঁৱে গাঁৱে গৌৰৱ গগৈ প্ৰচাৰ দৰং ওদালগুৰিত দিনে নিশাই প্ৰচাৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ তামোলপুৰ জিলাৰ গুৰেশ্বৰত মিত্ৰদল ইউ পি পি এলৰ নেতাকৰ্মীসকলৰ সৈতে এক বৈঠকত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকীয়ে সহযোগিতা বিচাৰিলে ইউ পি পি এল এ জি পি দলৰ 5টা সমষ্টিত মনোনয়নৰ দিনাই জয়ৰ উমান পাইছে বিজেপিয়ে এই দাবী বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াৰ প্ৰথম পৰ্যায়ৰ 5টা সমষ্টিত আঢ়ৈৰ পৰা 3 লাখ ভোটত বিজেপি প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী
হিমন্ত বিশ্ব শর্মার নহয় ভূপেন বৰাৰ হে সলনি হব ঠিকনা এই মন্তব্য শিক্ষামন্ত্রী রণোজ পেগুৰ মুখ্যমন্ত্রীক সমালোচনা করার আগতে নিজৰ সন্মুখ আৰু পিছলৈ ভূপেন বৰাক এবাৰ চোৱাৰ আহ্বান শিক্ষামন্ত্রী পাথারকান্দি বিধানসভা সমষ্টির বিজেপি প্রার্থী কৃপানাথ মাল্লার প্রচার বিজেপিত যোগ দিলে 3000ৰো অধিক সংখ্যালঘু লোকে বিধায়ক কৃষ্ণেন্দু পালক লৈ নির্বাচনী প্রচার মাল্লার মার্ঘেরিটার নির্বাচনী পরিস্থিতির বুঝ ললে মুখ্য নির্বাচনী পর্যবেক্ষক দীনেশ বাদ গুজ্জারে মহকুমা ডিপুটির কার্যালয়ের বিষয়াসকলের সঙ্গে এক আলোচনাত মিলিত হয় মুখ্য নির্বাচনী পর্যবেক্ষকজন হাতত ধন নাই খোট দেশের বিত্তমন্ত্রী নির্মলা সীতারমণর যার বাবে আগন্তুক লোকসভা নির্বাচনত প্রার্থী হিসাবে দেখা না যাব বিত্তমন্ত্রী নির্মলা সীতারমণক দলে টিকট দিয়ার পিছতো নির্বাচন খেলিবলৈ অপারক বিত্তমন্ত্রী নির্মলা সীতারমণ বিজেপির সভাপতি জেপি নাড্ডায় দুটা সমষ্টি বাছি লোবলৈ আহ্বান জানাইছিল নির্মলা সীতারমণক অন্ধ্রপ্রদেশ বা তামিলনাডুর পৰা নির্বাচন খেলিবলৈ অনুরোধ কৰিছিল কিন্তু পর্যাপ্ত মূলধন নোহার বাবেই নির্বাচনত প্রতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থাকে সীতারমণ বৃহস্পতিবারৰ পৰা দ্বিতীয় পর্যায়ের লোকসভা নির্বাচনের মনোনয়ন দাখিল পর্ব দেশত 26 এপ্রিলত অনুষ্ঠিত হব দ্বিতীয় পর্যায়ের নির্বাচন দ্বিতীয় পর্যায়ত অসমত 5টা সমষ্টিত নির্বাচন ডিফু নগাঁও দৰং ওদালগুৰি শিলচৰ আৰু করিমগঞ্জত হব ভোটদান বুধবাৰে সামৰণি পৰে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ দিন 5টা লোকসভা সমষ্টিত মনোনয়ন দাখিল কৰিলে মুঠ 38জন প্ৰাৰ্থীয়ে মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন 30 মাৰ্চ 19 এপ্ৰিলত 5 সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ দিনে নিশায় মাৰাথন নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তিতাবৰৰ চাহ বাগিচা অঞ্চলত নিৰ্বাচনী প্ৰচাৰ নিশা ঠেঙাল মেনৰত কটাই পুৱা গোলাঘাটলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী গৌরব গগৈ এতিয়া শুই থাকিব লাগে তেজপুৰত সাংসদ গৌরব গগৈক লৈ তীব্র কটাক্ষ মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ গৌরব গগৈ নির্বাচনত হারিব বুলি মন্তব্য জয়ন্ত মল্ল বৰুৱা কংগ্রেসৰ সভাপতি ভূপেন বৰাক কটাক্ষ কমলপুৰৰ বিধায়ক দিগন্ত কলিতাৰ বিজেপিয়ে ভূপেন বৰাক শ্রেষ্ঠ কমেডিয়ান উপাধি প্রদান কৰা বুলি মন্তব্য বিধায়ক দিগন্ত কলিতাৰ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ ডুবন্ত জাহাজৰ কেপ্টেইন আখ্যা বিধায়ক তৰংগ গগৈ 70,000 দূৰৰ কথা তাৰো আধা ভোট লাভ নকৰে লুৰিণজ্যোতি গগৈয়ে তামুলপুৰ জিলাত বিজেপিৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ গয়াবাৰী মণ্ডল বিজেপিৰ অন্তৰ্গত প্ৰতিটো বুথৰ সভাপতিৰ ঘৰে ঘৰে উৰিল বিজেপিৰ পতাকা দৰং ওদালগুৰিত দিলীপ শইকীয়াৰ জয় নিশ্চিত বুলি দাবী বিজেপিৰ কৰ্মী মানকাছৰত লোকসভা নির্বাচনক লৈ জিলা প্রশাসনৰ প্ৰশিক্ষণ শিবিৰ হাতচিঙিমাৰী মহাবিদ্যালয়ত 4-দিনীয়া কাৰ্যসূচীৰে নির্বাচনী প্ৰশিক্ষণ শিবিৰ জিলাখনৰ 416গৰাকী ফার্ষ্ট পলিং অফিচাৰ আৰু 416জন প্ৰিজাইডিং অফিচাৰকো দিয়া হয় নির্বাচনী প্ৰশিক্ষণ শিৱসাগৰত অধিক তৎপর আৰক্ষী ফ্লাইং স্কোয়াড আৰু SST কোনেও যাতে নির্বাচনী আচরণ বিধি ভঙ্গ কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি দিনে নিশাই চলাইছে তালাচী অভিযান নিচাযুক্ত সামগ্ৰীৰ সৰবৰাহৰ ওপৰত তীক্ষ্ণ নজৰ মাজবাটৰ পাঁচনৈ চেৰফাং সমষ্টিত বিপিএফ প্ৰাৰ্থী দুৰ্গা দাস বড়ো নিৰ্বাচনী প্ৰচাৰ 3 এপ্ৰিলত মনোনয়ন পত্ৰ দাখিল কৰিব দুৰ্গা দাস বড়োৱে দৰং ওদালগুৰি সমষ্টিৰ পৰা 2 লাখ ভোটত জয়লাভ কৰিব বুলি আত্মবিশ্বাসী দুৰ্গা দাস বড়ো কাজিৰঙাৰ ৰাজপথত গোলাঘাট জিলা প্ৰশাসনৰ বৈদ্যুগত বাতৰ নাটৰ যোগেদি জিলাখনৰ বিভিন্ন স্থানত নাগৰিকৰ ভোটাধিকাৰৰ বাবে সজাগতা সৃষ্টিৰ প্ৰয়াস বাতৰ নাটে আকৰ্ষণ কৰিলে বাতৰুৱা বৃহস্পতিবাৰে ইডিৰ কাৰ্যালয়ত হাজিৰ নহয় তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত থকাৰ অজুহাতত হাজিৰ নহয় ইডিৰ কাৰ্যালয়ত বুধবাৰে তৃতীয়বাৰৰ বাবে চমন দিছিল প্ৰাক্তন সাংসদগৰাকী কলিয়াবৰৰ বিভিন্ন প্ৰান্তৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰলৈ যাত্ৰা কৰে 45গৰাকী তীৰ্থযাত্ৰীয়ে জগন্নাথ নামৰ বাছখনৰ জৰিয়তে 15-দিনীয়া ভ্ৰমণসূচীৰে যাত্ৰা কৰে দলটোৱে পুনৰ ইডিৰ জিম্মালৈ অৰবিন্দ কেজৰিৱাল 1 এপ্ৰিললৈ ইডিৰ জিম্মাতে থাকিব কেজৰিৱাল ইডিৰ 6-দিনীয়া জিম্মাৰ ম্যাদ অন্ত পৰাৰ পাছত বৃহস্পতিবাৰে ৰাউজ এভিনিউ আদালতত হাজিৰ কৰোৱা হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক ইডিৰ গ্ৰেপ্তাৰক ৰাজনৈতিক ষড়যন্ত্ৰ আখ্যা কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে অব্যাহত আম আদমী পাৰ্টীৰ প্ৰতিবাদ দিল্লীৰ মেট্ৰ' ষ্টেচনত আপৰ কৰ্মী সমৰ্থকে বিতৰণ কৰিলে গোহাৰিক কেজৰিৱালক ইডিৰ গ্ৰেপ্তাৰৰ বিৰোধিতাৰে আপৰ পোষ্টাৰিং সকাহ নাপালে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ইডিয়ে কৰা গ্ৰেপ্তাৰক প্ৰত্যাহ্বান জনাই দাখিল কৰা আবেদন নাকচ দিল্লী উচ্চ ন্যায়ালয়ত অহা 13 এপ্ৰিলত আবেদন সন্দৰ্ভত পুনৰ শুনানি হ'ব সুৰা কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল কেজৰিৱাল হাইলাকান্দি নৈত গা ধুবলৈ গৈ সন্ধানহীন কিশোৰ হাইলাকান্দিৰ গাগলাচেৰা চাহ বাগিচা এলেকাত সংঘটিত হৈছে এই ঘটনা সন্ধানহীন কিশোৰটি সুৰ ধৰি
আপ অসমৰ ৰাজ্যিক কাৰ্যালয়ত দিশপুৰ আৰক্ষীৰ দল আপৰ ডিব্ৰুগড় আৰু শোণিতপুৰৰ প্ৰাৰ্থী দুজনে মনোনয়ন পত্ৰ দাখিল কৰাৰ 24 ঘণ্টা নহওঁতে আপৰ কাৰ্যালয়ত আৰক্ষী কোনো কাৰণ অবিহনে আপৰ এগৰাকী মুখপাত্ৰ দিশপুৰ থানাই তলব কৰাৰ অভিযোগ আপৰ কা বিৰোধী জাতীয় মঞ্চৰ গণস্বাক্ষৰ কাৰ্যসূচী গুৱাহাটী দীঘলী পুখুৰী পাৰত সংগঠনটোৰ সদস্যসকলে গ্ৰহণ কৰে গণস্বাক্ষৰ ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰা হ'ব স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰতিখন জিলাত ৰূপায়ণ হ'ব কাৰ্যসূচী আন্দোলনৰো সকিয়নি সংগঠন ভাৰতত থলুৱা প্ৰযুক্তিৰে নিৰ্মাণ কৰা প্ৰথমখন যুঁজাৰু বিমানৰ সফল উৰণ সম্পন্ন হয় বৃহস্পতিবাৰে হিন্দুস্তান এৰোনটিক্স লিমিটেডে বেংগালুৰুত সম্পূৰ্ণ কৰে বিমানখনৰ উৰণ প্ৰথম উৰণত বিমানখনে 15 মিনিট সময় ধৰি আকাশমাৰ্গত আছে ডিফুত বিজেপিৰ যোগদান কাৰ্যসূচী মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ উপস্থিতিত পূব কাৰ্বি আংলং জিলা বিজেপি কাৰ্যালয়ত যোগদান ভূপেন বৰাই পৰাজিত হোৱাৰ ৰেকৰ্ড গঢ়িব বুলি কটাক্ষ কৰে মন্ত্ৰীজনে যোৰহাটত তপন গগৈৰ জয় নিশ্চিত বুলি দাবী রঙিয়াত নির্বাচনী রণদঙ্কা বুজালে বিজেপিয়ে রঙিয়ার সেপ্টিত অনুষ্ঠিত হয় বিশাল বুথ সম্মিলন রঙিয়া সমষ্টির 254টা বুথৰ কাৰ্যকৰ্তাই অংশগ্রহণ করে সম্মিলনত অংশগ্রহণ রাজ্য বিজেপির সভাপতি ভবেশ কলিতা দরং ওদালগুড়ি সমষ্টির প্রার্থী দিলীপ শইকীয়া মরিগাঁওত কার বিরুদ্ধে সিপিআই প্রতিবাদী ধর্ণা কার্যসূচী মরিগাঁও সদর বিহুতলী ধর্ণা কার্যসূচী রূপায়ণ করে দলটোয় সিপিআই কার্যসূচীত অন্যান্য বিরোধী ঐক্যমঞ্চের রাজনৈতিক দলে সহযোগ করে সরকারের বিরুদ্ধে সরব হয়ে পড়ে প্রতিবাদকারী সকল ধুবুরীক লৈ প্রবল আত্মবিশ্বাসী বদরুদ্দিন আজমল মুখ্যমন্ত্রী আর কংগ্রেস বিজেপির সকল নেতা লগ হয়েও হরুয়াব নয় বলে দাবি আজমলর এইবারেই নহয় অহাবারও ধুবুরীত জিকিব বলে আজমলর ভবিষ্যৎবাণী কংগ্রেস প্রার্থী রকিবুলকও সমালোচনা লাহৰীঘাট সমষ্টিত সংখ্যালঘু ভোটার বিজেপি যোগদান করা সন্দর্ভত বিধায়ক আসিফ নাজারর প্রতিক্রিয়া কংগ্রেসের নহয় এআইডিএফর কর্মীহে বিজেপিলৈ গৈছে বলে মন্তব্য বিধায়কগৰাকীর এআইডিএফ আর বিজেপি এটা টকার ইপিঠি কিপিঠি বলে কটাক্ষ আসিফ নাজারর শোণিতপুৰত জয় দাবী আপৰ প্ৰাৰ্থী ৰাইজ এইবাৰ আম আদমী পাৰ্টীৰ সমৰ্থনত ওলাই আহিছে বুলি দাবী কৰে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যাই আপৰ প্ৰতি ৰাইজৰ সঁহাৰি দেখি বিজেপি প্ৰাৰ্থীয়ে ভয় খোৱা বুলি মন্তব্য কৰে ঋষিৰাজ কণ্ডিন্যাই মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাবে অসমৰ জ্বলন্ত সমস্যা ভূপেন বৰা টোলগেট চাহ শ্ৰমিকৰ সমস্যা এইবোৰ জ্বলন্ত সমস্যা মুখ্যমন্ত্ৰীৰ চকীখন লৰিছে বুলি কটাক্ষ কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই পাঠশালাত ৰাইজে কৰায়ত্ত কৰিলে ড্ৰাগছ আসক্ত দুই যুৱকক এটা পৰিত্যক্ত অট্টালিকা দীৰ্ঘদিন ধৰি ড্ৰাগছ সেৱনৰ ঘাটি ৰূপে যুৱককেইজনে ব্যৱহাৰ কৰিছিল ধৃত পাঠশালাৰ জয়ন্ত বৰ্মন আৰু আঞ্চত ৰাজঘাটৰ ছাদ্দাম আলী ৰাইজে হাতে লোটে ধৰা পেলাই দুয়োকে বোকাজানত কংগ্ৰেছৰ আদৰণি সভা সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন অধ্যক্ষ লংকি টিমঙে কংগ্ৰেছ দলত যোগদান কৰে বোকাজানৰ ব্লক কংগ্ৰেছ কাৰ্যালয়ৰ ডিপু লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ উপস্থিতিত যোগদান বিজেপিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ পাছত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া আনন্দ মিশ্ৰৰ বাক্সাৰ সংসদীয় সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি নৰেন্দ্ৰ মোদীৰ আকাংক্ষা পূৰণৰ ইচ্ছা আছিল আনন্দ মিশ্ৰৰ ৰাইজৰ মতেহে পৰৱৰ্তী সিদ্ধান্ত ল'ব আই পি এছ বিষয়াজনে তেলেংগানাৰ কৰিমনগৰৰ সাংসদ তথা বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বন্দী সঞ্জয় কুমাৰৰ বিৰুদ্ধে ৰাজহুৱা সম্পত্তিৰ ক্ষতি সাধন কৰাৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছে আন নজনৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ চেংগি চেৰগাল আৰক্ষীক কৰ্তব্য পালনতো বাধা অভিযোগ ভাৰত ভ্ৰমণত ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰী বৃহস্পতিবাৰে দিল্লীৰ ৰাজঘাটত থকা মহামানৱ মহাত্মা গান্ধীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰীগৰাকী ধুবুৰীৰ ভাৰত বাংলাদেশ সীমান্তৰ সোণা হাতত ভূটানৰ ৰজা জিগমে খেচাৰ নাম কবেল ৱাংচুক বাণিজ্যিক আলোচনাৰ বাবে বাংলাদেশলৈ গৈছিল ভূটানৰ ৰজাগৰাকী বাংলাদেশৰ কুৰিগ্ৰামৰ পৰা বৃহস্পতিবাৰে এখন ন নম্বৰ গেটেৰে ভাৰতত প্ৰৱেশ কৰে ৰজাগৰাকী টিংখাং সমষ্টিৰ অন্তৰ্গত খোৱাং আজাৰগুৰিত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী বিমল বৰাৰ ডিব্ৰুগড়ৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ বিমল বৰাৰ খোৱাং আজাৰগুৰি আকাশী দেৱী মন্দিৰত অনুষ্ঠিত হয় দলীয় সভা সভাত বহুসংখ্যক লোকৰ অংশগ্ৰহণ অসম আৰক্ষীৰ ইতিহাসত নতুন সংযোজন এখন থানাত নিযুক্ত হ'ল দুজনকৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দিশপুৰ থানাত নিয়োগ কৰিলে আন এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক পৰিদৰ্শক অমৰজ্যোতি গগৈক অতিৰিক্ত অচিল দায়িত্ব গৃহ বিভাগৰ গোচৰ নিষ্পত্তি আৰু আইন শৃংখলা নিয়ন্ত্ৰণৰ দায়িত্ব গগৈ
মাজুলীত পুনৰ গণৰ মুক্ত বিচৰণ দুটাকৈ গণে বিচৰণ কৰিছে ভকত চাপুৰীৰ বিভিন্ন অঞ্চলত আতংকিত গাঁওবাসী কিছুদিন পূৰ্বে এক নম্বৰ পদুমণিত গণৰ খুন্দাত মৃত্যু হৈছিল এজন লোকৰ তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত অগ্নিকাণ্ড জুইত জাহ গ'ল সাতটা বাসগৃহ লগতে এখন হোটেল জুই নুমোৱাৰ পাছত তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত বিৰাজ কৰিছে শোকাকুল পৰিৱেশ নগাঁৱৰ উৰিয়াঘাটত নৈশবাছত অঘটন ৰত্নগিৰি নামৰ নৈশবাছৰ চকাত হঠাৎ জুইৰ সূত্ৰপাত লগে লগে হোৱা দুৱালৈকে যাত্ৰীৰ মাজত গোলাঘাট গুৱাহাটী অভিমুখী আছিল বাছখন ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পোহনীয়া হাতীৰ মৃত্যু কাৰ্বি পাহাৰৰ দাঁতিৰ জি লাংচু নামৰ ঠাইত হাতীটোৰ মৃত্যু হয় জৰীৰ শিলৰ মাজত সোমাই মৃত্যু হৈছে অসুস্থ হাতীজনী পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক কৰ্মৰ সন্ধানত গৈ নিৰুদ্দেশ টিংখাঙৰ দিচাং বৰবিল গাঁৱৰ হেমন্ত সন্দিকৈ নামৰ লোকজন 22 মাৰ্চত গাঁৱৰে অন্য দুজনমান লোকৰ সৈতে বেংগালুৰুলৈ গৈছিল হেমন্ত সন্দিকৈ অৰুণাচল বিধানসভা নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হল বিজেপিৰ 5 জন প্ৰাৰ্থী মনোনয়ন দাখিলৰ অন্তিম দিনা 5টা সমষ্টিত মাত্ৰ এজনকৈ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ বিৰুদ্ধে দাখিল নহল এখনো মনোনয়ন লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত নাগালেণ্ডত আফস্পাৰ সময়সীমা বৃদ্ধি 8খন জিলাত সম্পূৰ্ণৰূপে 6 মাহলৈ আফস্পা বৃদ্ধি কেন্দ্ৰীয় চৰকাৰৰ আন 5খন জিলাৰ 20 আৰক্ষী থানাক অশান্ত অঞ্চল ঘোষণা ৰাজ্যখনত নিৰাপত্তাৰ দিশটো তীক্ষ্ণভাৱে নিৰীক্ষণত আছে সম্প্ৰতি করিমগঞ্জ জেলার বরথলর রাব্বানিয়া চাহ বাগিচাত ভূমি বিবাদ বাগিচা কর্তৃপক্ষ বাগিচাখনক খিলঞ্জিয়াক উচ্ছেদ করে ভূমি বেদখল করার অভিযোগ আন একাংশ লোকের অঞ্চলত ভূমি বেদখল করার অভিযোগ মণিপুরত মারণাস্ত্র সহ 4 ইউএনএলএফ কেডার গ্রেপ্তার ধৃত 4 আরক্ষীয় জব্দ করে 4টা খালি ম্যাগজিন সহ 3টা এসএলআর রাইফল জব্দ 25,000 সক্রিয় গুলি 7টা মোবাইল ফোন এটা ওয়াকি টকি দুখন গাড়ি লগতে বিভিন্ন আপত্তিজনক সামগ্রী উত্তর গুয়াহাটির রাজপথত ডাম্পারর সন্ত্রাস বালিভর্তি ডাম্পারে বোকাময় করে তুলিছে উপপথ জমর যাতনা ভুগিছে অঞ্চলটির হাজার হাজার পথচারী ভয়ঙ্কর দুর্ঘটনার আশঙ্কাত এতিয়া আঞ্চলবাসী সরকারি বিদ্যালয়ত নামভর্তির বাবে হেতা উপরা কামরূপ জেলার বংশরর ভৃঙ্গস্বর হাইস্কুলত এক ব্যতিক্রমী দৃশ্য অসমীয়া মাধ্যমৰ সরকারি বিদ্যালয়খনত সন্তানক পঢ়ুৱাৰ ইচ্ছা বহু অভিভাৱকৰ লক্ষ্ণৌৰ হোটেলত ভয়ংকৰ অগ্নিকাণ্ড বালাগঞ্জ আৰক্ষী চকীৰ সমীপত অগ্নিকাণ্ডৰ ঘটনা এখন 4চকীয়া বাহনতো লাগে জুই অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই ডিমৰিয়াৰ মিত্তনীত অনুষ্ঠিত দৌল মহোৎসৱৰ সামৰণি অন্তিম দিনা উলিওৱা হয় ঘুনুচাৰ যাত্ৰা 600 বছৰীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি ডিমৰিয়াৰ 5 কোটি ৰাইজৰ উদ্যোগত অনুষ্ঠিত হল দৌল মহোৎসৱ বঙাইগাঁৱত যাতায়াতৰ দুৰৱস্থা পথৰ দুৰৱস্থাৰ বাবে ঠেলাৰে চিকিৎসালয়লৈ নিব লাগে ৰোগীক নাম্বাৰপাৰা তৃতীয় খণ্ডত বাট পথৰ জৰাজীৰ্ণ ৰূপ সাংসদ আব্দুল খালেকক আবেদনৰ পাছতো নিৰ্মাণ নহল পথছোৱা অধ্যাপক নগেন শইকীয়ালৈ কাউন্সিল অব এছিয়াটিক ছচাইটি কলকাতাৰ তৰফৰ পৰা প্ৰফেচাৰ সুকুমাৰ সেন স্মাৰক সোণৰ পদক 2023 চনৰ বাবে আগবঢ়োৱা হ'ব এই সন্মান 6 মে'ত কলকাতাৰ পাৰ্ক ষ্ট্ৰীটত থকা বিদ্যাসাগৰ ভৱনত শইকীয়াক প্ৰদান কৰা হ'ব এই সন্মান আই পি এলৰ ইতিহাসত সৰ্বকালৰ অভিলেখ ভংগ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 277 ৰাণ সংগ্ৰহেৰে আই পি এলৰ ইতিহাসত সৰ্বাধিক স্ক'ৰ সংগ্ৰহ কৰে বেটছমেন অভিষেক শৰ্মাৰ মাত্ৰ 23টা বলত 63 ৰাণ সংগ্ৰহ মহানগৰ আৰক্ষীৰ জালত কুখ্যাত প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো ভৰত পদ্মাৰ বহু লোকৰ পৰা কোটি কোটি টকা আত্মসাত কৰিছিল প্ৰবঞ্চকটোৱে বিভিন্ন ব্যৱসায়ৰ নামত ধন আত্মসাত কৰিছিল প্ৰবঞ্চকটোৱে নির্বাচনের প্রাক্ষণত বিজেপির ধারাবাহিক যোগদান নাহরিঘাটত গেরুয়া হল বহু সংখ্যালঘুর লোক মন্ত্রী পীযুষ হাজরিকার উপস্থিতিত যোগদান কার্যসূচী প্রদেশ কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেন সিকদারক সমালোচনা বিধায়ক দিগন্ত কলিতার জাকির হুসেন সিকদারের মন্ত্র বিজেপির লগতে আছে বলে তাৎপর্যপূর্ণ মন্তব্য মুঙ্গেরীর লাল কি হাসিন স্বপ্না দেখিছে ভূপেন বরাই প্রদেশ কংগ্রেসের সভাপতি সন্দর্ভত এনেদরে টিপ্পনী দিলে সাংসদ দিলীপ শইকীয়াই এইবার প্রতিখন আসনতে বিরোধীর আমানতর ধন জব্দ হব বলে ভবিষ্যৎবাণী দিলীপ শইকীয়া মহারাষ্ট্রত নক্সাল উগ্রপন্থী বিরোধী অভিযানত জব্দ বৃহৎ পরিমাণের বিস্ফোরক সামগ্রী এন্ধারক সুযোগ লৈ পলায়ন করে কেইবাটাও নক্সাল উগ্রপন্থীয়ে আরক্ষীরে গুলিয়াগুলিত লিপ্ত হয় উগ্রপন্থীর দল বোকাখাট আৰক্ষী থানা ঘেৰাও সহ লোকৰ যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙৰ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবী নিহত ব্যৱসায়ীজন বোকাখাটৰ কাকচাঙৰ যুৱ ব্যৱসায়ী ৰয়েল ৰংহাং মানকাছৰ ভাৰত বাংলা সীমান্তত বোকা কুকুৰাডাঙাত কাৰুৱা বান্ধা আৰক্ষীৰ অভিযানত জব্দ 12টা পশুধন
আমগুৰিৰ হালুৱাটিঙত বিজেপিৰ বিশাল বাইক ৰেলী বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত উলিওৱা হয় বৃহৎ বাইক ৰেলী হালুৱাটিঙৰ দুৰ্গাবাৰী হাইস্কুলৰ পৰা উলিওৱা ৰেলী সহস্ৰাধিক সমৰ্থকৰ অংশগ্ৰহণ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক সমালোচনা আপৰ সোণোৱালে নাগৰিকত্ব সংশোধনী আইনৰ সন্দৰ্ভত বিভ্ৰান্তিকৰ মন্তব্য কৰাৰ অভিযোগ তাৰ বিৰুদ্ধে সৰব আম আদমী পাৰ্টী দিগন্ত কলিতা গোপতি ধৰিলে দৰং ওদালগুৰি কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে দিগন্তক ঠিকাদাৰী কৰি বিধায়ক হোৱা বুলি কটাক্ষ ফকীৰগঞ্জ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত হেৰইনসহ এজনক গ্ৰেপ্তাৰ শালকাটা অঞ্চলত অভিযান চলাই জব্দ কৰে 18টা হেৰইন ভৰ্তি কণ্টেইনাৰ আৰু 2টা চাবোনৰ বাকচ অবৈধ চুলাইৰ বিৰুদ্ধে এগৰাকী সাহসী যুৱতীৰ প্ৰশংসনীয় পদক্ষেপ কামৰূপ জিলাৰ শিঙিমাৰী বনীয়া চুবাত অবৈধ মদৰ ঘাটিত যুৱতীগৰাকীৰ নেতৃত্বত অভিযান চলালে স্থানীয় ৰাইজে সদৌ চাওতাল ছাত্ৰ সন্থাৰ 14 সংখ্যক বাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ চাওতাল জনগোষ্ঠীক 70 বছৰে অসম চৰকাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ সদৌ চাওতাল ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক ৰিমান চৰেণ নলবাৰীৰ ধমধমাৰ মহিনা শান্তিপুৰস্থিত বসন্ত পুখুৰী পাৰ 85 সংখ্যক দৌল মহোৎসৱৰ সামৰণি দৌল মহোৎসৱৰ বৃহস্পতিবাৰে আছিল কুঁৱেৰী 24 মাৰ্চৰ পৰা আৰম্ভ হৈছিল দৌল মহোৎসৱ মোদী গ্যারান্টির দরে কংগ্রেস মুক্ত অসমৰ গ্যারান্টি মুখ্যমন্ত্রী কাজিরঙ্গার কংগ্রেস প্রার্থীগুলো বিজেপিলৈ মাতিলে আহিব বলে দাবি করে মুখ্যমন্ত্রী ডক্টর শর্মায় রাজ্যব্যাপী অব্যাহত বিনামূল্যা পাঠ্যপুথি বিতরণ প্রক্রিয়া 1 এপ্রিলৰ পৰা আৰম্ভ হব নতুন শিক্ষাবর্ষ সমাগত হেঁপাহর রঙালী বিহু চেনেহৰ বিহুটিক আদরিবলৈ সাজু রাজ্যবাসী সমান্তরালকৈ সাজু হৈছে তামুলপুৰৰ সাগরিকা বিহু হুঁচৰি বদলিমুখত হেঁপাহৰ রঙালী বিহু মঙ্গলদৈত 5 দিনীয়া বিহু নাচ ঢোল বাদনৰ কর্মশালা অনুষ্ঠিত হয় ৰহাতু ব্যস্ত ধুলীয়া নাচনী ফুলগুৰি ৰঙালী বিহু উদযাপন কমিটিয়ে আয়োজন কৰা 15 দিনীয়া বিহু কৰ্মশালাত অংশগ্ৰহণ কৰে অঞ্চলটোৰ বহু যুৱক যুৱতী কিশোৰ কিশোৰী আৰু কণ কণ কিশোৰী নগাঁও লোকসভা সমষ্টিৰ মৈৰাবাৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভা প্ৰদ্যুৎ বৰদলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ শূন্য হ'ব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰদ্যুৎ বৰদলৈ হাৰে হিমজুৱে নিজকে কংগ্ৰেছে বুলি দাবী নির্বাচনী সভাৰ লগতে সামাজিক মাধ্যমতো প্ৰচাৰত আগবাঢ়িছে শাসকীয় বিজেপি সামাজিক মাধ্যমত কৌশলী প্ৰচাৰত নামিছে গেৰুৱা বাহিনী গুৱাহাটী লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ প্ৰচাৰ কাৰ্যসূচী জাপৰিগুগত আয়োজন কৰা এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকী নলবাৰী জিলাৰ মহিলা ভোটাৰৰ মাজত সজাগতা অভিযান জিলা প্ৰশাসনৰ আয়ুক্ত কাৰ্যালয়ৰ মহিলা কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰে সজাগতা কাৰ্যসূচীত ধৰ্মনগৰৰ বিজেপিৰ প্ৰাৰ্থী কীৰ্তিদেৱ বৰ্মনৰ মনোনয়ন দাখিল বিশাল শোভাযাত্ৰাৰে আহি মনোনয়ন দাখিল কৰে বিজেপিৰ প্ৰাৰ্থীগৰাকী